গল্পৰ শিৰোনাম অবিবেচক। বিনয়, অ বিনয়, উঠাচোন, উঠা উঠা আকৌ। দীঘলকৈ বৈ অহা নিশাসৰ নৈখন তেতিয়াও তাইৰ শৰীৰত তপত আবেদনেৰে স্পৰ্শ কৰি আছিল। সময় ঠিক 12 বাজিছে নাই নহয়, তেতিয়া ঠিক ঘড়ীৰ ঘণ্টাৰ কাটাডাল দুইৰ ঘৰত থিয় হৈ মিনিটৰ কাটাডাল 12ৰ ঘৰত এই সোমাওঁ এই সোমাওঁ। কিহে জানো উচপিচাই আছিল, চকুপানী শেষ হৈ যোৱাৰ পিছতো ফেকুৰি থকাৰ দৰে। এই ধৰক বিবাহ বিচ্ছেদৰ পাছৰ প্ৰথমটো নিশা উচপিচাই থকা নাৰীবোৰৰ দৰেই। অঁ, শব্দটো ঠিক তেনেকুৱাই আছিল। তাৰপিছত বৰষুণ জাক আহিল আৰু ইটোৱে সিটোৰ গাত লেপেট খাই পৰি থাকিল। বৰ অস্বস্তিত ভুগিছে তাই। এই সময়ত বিনয় থকা হ'লে হয়তো ক'লেহেঁতেন, মমি, ও মমি, কফি খাবা নেকি? কফি তাৰ প্ৰিয় আছিল, তাইৰো। দুয়োটা দুখন বেলেগ কলেজৰ আছিল যদিও প্ৰতিদিনেই সাক্ষাৎ হৈছিল। উদ্দেশ্য কেৱল কফি খোৱা নাই নহয়, উদ্দেশ্য কেৱল কথা পতা। মুখখন দুয়োটাৰে বেছ চোকা। চোকা মানে এই ধৰক শাওনমহীয়া ৰোজাকে বিন্ধাৰ দৰে বিন্ধিব পৰা নহয়, কথা কৈ ভাল পোৱা, এয়া দুয়োটাৰে স্বভাৱগত গুণ। ঐ, কথা এটা জানানে, মোক হবি কি বুলি সুধিলে মই কওঁ কথা পতা। মানুহবোৰে তেতিয়াই ভাবে চাগে মই মস্ত ফটোৱা। আপোনাকনো ফটো আপুনি মই ক'ত ক'লোঁ? আকৌ আপুনি? নাই, এনেকৈ ঠিক আছে। আপুনি শব্দটোৰ প্ৰতি বিনয়ৰ ডাঙৰ দুৰ্বলতা। অনুভৱী মানুহ, কিন্তু নিলিখে কিয়? লিখিব লাগিব, আপুনি লিখিবই লাগিব, এয়া তাইৰ তাগিদা। সিও বিচাৰে তাই তাক তাগিদা দিয়ক, এই ধৰক স্বাধীনতা খৰ্ব কৰিব নোৱাৰা তাগিদা। সি তাইৰ তাগিদাতে প্ৰতিশ্ৰুতি দিছিল। এই প্ৰতিশ্ৰুতিবোৰ যে কেৱল ভাগিবৰ বাবেই গঢ় লৈ উঠে তেনে নহয়, কিছু প্ৰতিশ্ৰুতি জীৱনত একাত্ম হৈ পৰে। তাই তাক প্ৰায় কৈছিল, মই প্ৰেম ভাল পাওঁ সঁচা, কিন্তু সম্পৰ্কক বহুত বেয়া পাওঁ। উহ, এষাৰ শুনি কেনেকুৱা লাগিছিল বাৰু বিনয়ৰ? এনেকুৱা লাগিছিল নেকি বাৰু, আছুতীয়াকৈ থকা ঠাইখিনি নিজৰ ক্ষতি কৰি হ'লেও যেন দেখুৱাই দিব, দেখাই দিম যেন লাগিছিল নেকি বাৰু, মৰম পাবলৈ ব্যাসত থকা তাৰ বুকুখন? নাই, সেইবোৰ সি একোৱেই নকৰে, কৰিব নোৱাৰে। প্ৰমাণ দিবলৈ হাতখনত ব্লেডেৰে সৰু সৰু ৰেখাৰ দৰে কাটি তেজেৰে লিখিব নোৱাৰে B+M। আত্মপ্ৰেম বৰ ডাঙৰ গুণ জানা বিনয়, সঁচাকৈয়ে বৰ ডাঙৰ গুণ। মনৰ কথা ইমান মিল, ইমান বুজে, অথচ তাই তাৰ প্ৰস্তাৱক প্ৰত্যাখ্যানেই কৰি থাকিল। হ'ব দিয়া, মৰমটো আৰু খুজি লোৱা বস্তু নহয়, অথবা বজাৰৰ পণ্য নহয় যে মন গ'লেই বিনিময় কৰিম, মন গ'লেই সলনি কৰি ল'ম। আচলতে কি জানা, সকাহৰ হাত এখন সকলোকে লাগে, যাক অন্তৰৰ সৰ্বোচ্চ জাৰি দিব পাৰি, যাৰ ওচৰত নিজকে উদঙাই কান্দিব পাৰি। কিমান কাতৰ আছিল বাৰু তাৰ মাতষাৰ, হয়তো বুকুভেদি বাগৰি অহা চকুপানীও মচিব নোৱাৰা কাতৰতা আছিল। তাইৰ সমস্যাটো বাৰু ক'ত আছিল? ইণ্টাৰকাষ্টেই আছিল নেকি বাৰু তাইৰ প্ৰধান সমস্যা? নাই নহয়, হ'বওতো পাৰে। হেৰা হেৰা, শুনিছানে, মোৰ এই টি শ্বাৰ্টটো ধুই দিয়াচোন। কাষৰ ৰুমৰ পৰা ভাহি অহা এয়া সিদ্ধাৰ্থৰ মাত। সিদ্ধাৰ্থ মানে তাইৰ স্বামী। স্বামীৰ মাতত তাই এবাৰ সচকিত হ'ল। সঁচাকৈ এই সময়ত যদি বিনয় থাকিলেহেঁতেন। মেলি থোৱা চুলিখিনিত আঙুলিৰে লিৰিকি বিদাৰি প্ৰিয় গীতটো গুণগুণালেহেঁতেন। সেই যে গীতটো জুবিন গাৰ্গৰ, সমীৰে দিবগৈ ফাগুনৰ দিনতে মই নোহোৱাৰ বাতৰি, স্মৃতিয়ে ক'বগৈ পাহৰাৰ ক্ষণতে মই নথকাৰ কাহিনী। দিবগৈ ফাগুনৰ দিনতে মই নোহোৱাৰ বাতৰি, স্মৃতিয়ে ক'বগৈ পাহৰাৰ ক্ষণতে মই নথকাৰ কাহিনী। কিমান দিন হ'ল বাৰু তাক নেদেখা? এবছৰ, দুবছৰ? নাই নহয়, তাতকৈ বেছি দিন হ'ল। 5 বছৰ মানেই হ'ল চাগে। ঠিকেই, 5 বছৰ হ'ল। সি বাৰু সঁচাকৈয়ে সেইদিনা তাইক বিদায় দিম বুলি আহিছিল নেকি? যদি আহিছিল, সি বাৰু এবাৰো নক'লে কিয়? আজিৰ পৰা
আমাৰ মাজত কোনোদিন দেখা দেখি নহ'ব। মন গ'লেও মাতিব নোৱাৰিবা, ফোনতো নাপাবা, নহয় নহয় মোক এই পৃথিৱীৰ কোনো ঠাইতে নাপাবা। তোমাৰ চকুত চকু পানী চাব নোৱাৰা এই বিনয় কাকতীয়ে তুমি কান্দি কান্দি ক'ব নোৱাৰা হৈ গ'লেও গাত হাতখন থৈ ক'ব নোৱাৰিম, চোৱা মমি একো নথকা মানুহৰো বহুত কিবাকিবি আছে, আছিল আৰু থাকিব, কিয় কান্দিছা, নাপায় নহয়। হেমেকি অহা চকুহাল মচি বহাৰ পৰা উঠি যাব খোজোতেই স্বামীয়ে আৰম্ভ কৰিলে। কালি নিশা উচপিচাই থকা ফুটু নুফুটুকৈ মুখৰ পৰা ওলাই অহা কোনোবা বিনয়ৰ কথা, বিনয়ক দেখিছিল নেকি বাৰু তাই সপোনত নে বাহিৰতহে কান্দি আছিল। সিদ্ধাৰ্থৰ কথাবোৰ আওকাণ কৰি তাই গুচি গ'ল গোসাঁইৰ ঘৰত চাকি জ্বলাবলৈ। আজি তাৰ পঞ্চমটো মৃত্যুবাৰ্ষিকী। তাই যেন আজি চিঞৰি চিঞৰি কান্দিব, ক'ব নোৱাৰা কথাবোৰে হেঁচি থকা দুখবোৰ পাতলাব, নেদেখাজনক ক'ব হঁ ময়ো বিনয়ক ভাল পাইছিলোঁ, কিন্তু তাইৰ কাষত আজি সকলো আছে, কাষত চিৰদিন একেলগে থাকিম বুলি স্বীকাৰ কৰি লোৱা স্বামীও আছে, কেৱল বিনয়হে নাই, ক'ৰ পৰা থাকিব। সেইদিনা লগ কৰি উভতি যাওঁতে হৈ যোৱা এক্সিডেণ্টটোতে বিনয়ে যি চকুহাল মুদিলে আৰু মুদিলেই, ইমান কন্ধাৰ পিছতো শোৱাৰ পৰা নুঠিলে। সঁচাকৈ কাষত থকা কিছুমান মানুহ গুচি যোৱাৰ পিছতহে বুজা যায় আচলতে কোনোবা কাৰোবাৰ বাবে কি আছিল। জীয়াই থাকোঁতে বিচাৰ কৰিবলৈ আমাৰ সময় নোলায়, সোধাও নাযায় ভালে আছানে বুলি। আজি ইমানখিনি মানুহৰ মাজতো এনেকুৱা এজন মানুহৰে অভাৱ যাৰ ওচৰত নিজকে উদঙাই দিব পাৰি। তাইক বুজিবলৈ এতিয়াৰো কাষত কোনোৱেই নাই, থকাবোৰক ক'বও নোৱাৰে, কেনেকৈ ক'ব, ক'লোৱেই যেনিবা বুজিবনে, নুবুজে, কেতিয়াও নুবুজে। কেৱল প্ৰয়োজন পূৰণৰ বাবেহে এই ঠাইত তাই ৰৈ আছে আৰু ৰৈ থাকিব। একে ৰাতিত তিনিবাৰকৈ ধৰ্ষিতা হোৱাৰ পিছতো তাই নিমাত হৈ থাকিব। এতিয়া আৰু যুক্তিৰে জীৱনক তাই যে জুখিব নোৱাৰে, সঁচাকৈয়ে সাৱধানে খোজকাঢ়ি গৈ থাকিলেও জীৱনত কেতিয়াবা এনেকুৱা এটা তিনিআলি পোৱা যায় য'ত আমি গুচি যাওঁ নিজৰ অজ্ঞাতে, অলক্ষিতে, এটা অচিনাকি পথেৰে। আৰু জীৱনত ইমান বেয়াকৈ আউল লাগি যায় যে হাজাৰ যুক্তিও পদে পদে সাৰি যাবলৈ বাধ্য হৈ যায়। আৰু আমি এটা নিশ্চুপ তৰা হৈ এদিন সুলকি পৰাৰেই সময় আহি যায়। ধন্যবাদ।